কাকো একো খুদিবই নোৱাৰি হততে সকলো বিষয়তে বিশেষজ্ঞৰ দৰে মন্তব্য কৰে অসমৰ মন্ত্ৰীগণে ৰাজনীতিৰ ওপৰি সমাজনীতি অৰ্থনীতি সকলোৱে যেন তেওঁলোকে জানে পৃথিৱীখন যেন তেওঁলোকৰ হাতৰ মুঠিতে আছে তেনেধৰণেই দম্ভালি মাৰি কথা কয় ৰাজ্যৰ সীমান্ত বিশ্বকৰ্মাৰ প্ৰতিগৰাকী কেবিনেট সতীৰ্থই দম্ভালি মাৰি কথা কোৱাটো তেওঁলোকৰ বাবে অভ্যাসেই হৈ পৰিছে বিশেষ দুজন মন্ত্ৰীৰ ধাৰাবাহিক ভাষ্যই অতিষ্ঠ কৰিছে জনতাক একে সময়তে নীৰৱে আছে ৰাজ্যৰ আন দুজন মন্ত্ৰী বিশেষ প্ৰয়োজনৰ খাতিৰতহে বক্তব্য ৰখা এই দুজনৰ এজন হৈছে উৰ্খাও গৌৰা ব্ৰহ্ম দুজনৰ কথাত ৰাইজ অতিষ্ঠ দুজনৰ মাতেই নাই বৰ্তমান চাপাগুৰি বিধানসভা সমষ্টিৰ বিধায়ক ব্ৰহ্ম ইউ পি পি এলৰ সদস্য মিত্ৰ দলৰ সদস্য হোৱাৰ বাবে তেওঁ মন্ত্ৰীসভাত স্থান লাভ কৰিছে ব্ৰহ্ম বৰ্তমান অসমৰ হস্ততাঁত আৰু বস্ত্ৰ শিল্প ভূমি সংৰক্ষণ তথা বড়োলেণ্ডৰ উন্নয়ন দপ্তৰৰ মন্ত্ৰী বিগত সময়ত ব্ৰহ্ম আছিল ৰাজ্যসভাৰ নিৰ্দলীয় সদস্য অৱশ্যে মন্ত্ৰিত্বৰ উপৰি ব্ৰহ্মৰ আছে এক সুকীয়া পৰিচয় অসমৰ কেবিনেটত আছে সাহিত্য একাডেমী বঁটা বিজয়ী কবি টিম হিমন্তৰ তেওঁ নীৰৱ সদস্য তেওঁ হৈছে বড়ো ভাষাৰ এজন জনাজাত লেখক কবি হিচাপে সুনাম আছে উৰ্খাও গৌৰা ব্ৰহ্মৰ উদাংনী ফ্ৰাই গিন্দি ফিনান্নি নামৰ কাব্যগ্ৰন্থৰ বাবে ব্ৰহ্মই সাহিত্য একাডেমী বঁটাও লাভ কৰিছিল 2014 চনত দেশৰ শীৰ্ষ সাহিত্য সন্মান জয় কৰিছিল ব্ৰহ্মই তেওঁই 2015 চনত প্ৰতিষ্ঠা কৰিছিল ইউ পি পি এল দলটো কিন্তু পৰৱৰ্তী সময়ত ব্ৰহ্মই দলৰ সভাপতিৰ দায়িত্ব তেতিয়াৰ ছাত্ৰনেতা প্ৰমোদ বড়োক প্ৰদান কৰে কিন্তু এতিয়া মন্ত্ৰী হৈও মুখৰ মাত নাই ব্ৰহ্মৰ প্ৰচাৰৰ যুগতো নিশ্চুপ হৈয়ে কাম কৰিছে কবিৰ ৰাজনীতিকগৰাকীয়ে কথা কোৱাৰ অভ্যাস নাই নন্দিতাৰো সমান্তৰালভাৱে অপ্ৰয়োজনীয়ভাৱে কোনো মন্তব্য নকৰে আন এগৰাকী মন্ত্ৰীয়ে ডিমা হাছৰ পৰা দিছপুৰলৈ অহা মন্ত্ৰীগৰাকী হৈছে নন্দিতা গাৰ্লোচা হাফলঙৰ পৰা বিধানসভালৈ নিৰ্বাচিত হোৱা নন্দিতা বৰ্তমান শক্তিকে ধৰি কেইবাটাও গুৰুত্বপূৰ্ণ দপ্তৰৰ মন্ত্ৰী কিন্তু সতীৰ্থৰ দৰে সকলো বিষয়তে মাত মতাৰ তেওঁৰ অভ্যাস নাই ডক্টৰ হিমন্ত বিশ্বকৰ্মা কেবিনেটৰ গুৰুত্বপূৰ্ণ সদস্য নন্দিতাই সততে সাংবাদিককো এৰাই চলিছে তেওঁলোকৰ বাদে আনসকলৰ পণ্ডিতালীয়ে এতিয়া ৰাইজকো কৰিছে অতিষ্ঠ সকলো বিষয়তে মন্তব্য কৰাৰ প্ৰৱণতাই সূচনা কৰিছে ৰাজনৈতিক সমস্যাৰ নিউজ এক্স ৰিপৰ্ট বাৰ্তা এনী